নমস্কাৰ, সকলোকে স্বাগতম জানাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত অসমলৈ। আমি কমিউনিটি পোষ্টত দিছিলোঁ ইয়াতে লোৱাৰ প্ৰাইমেৰী টেট উত্তীৰ্ণ কোনখন জিলালৈ গৈছিলে পোনপটীয়াকৈ ভোট প্ৰদান কৰিবৰ কাৰণে জনাইছিলোঁ। এতিয়া এক নম্বৰ সমীক্ষাটোত আমি 5খন জিলা দিছিলোঁ, এতিয়া 2নম্বৰ সমীক্ষাটোত আমি 5খন জিলা দিছিলোঁ এতিয়া 4দিনৰ আগতেই। এতিয়া কোন কোন জিলাত কিমান শতাংশ ভোট আহিছে মই আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। আমি ইয়াতে লিখিছিলোঁ এল পিত কোনখন জিলাত আবেদন কৰিলে যদি 2খন বা 3খন আপোনাৰ মিলিছে তেতিয়া বেছি অগ্ৰাধিকাৰ দিয়াখন নিৰ্বাচন কৰিব। অৰ্থাৎ কাৰোবাৰ যদি আমি 5খন জিলা দিছিলোঁ তাৰ ভিতৰত যদি 2খন বা 3খন হৈছে তেওঁ বেছি অগ্ৰাধিকাৰ, মানে যদিহে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ছেকেণ্ড প্ৰিফাৰেঞ্চ মিলে তেতিয়া ফাৰ্ষ্ট প্ৰিফাৰেঞ্চখন দিয়ক, বা ফাৰ্ষ্ট থাৰ্ড মিলিলে ফাৰ্ষ্টখন দিব, ছেকেণ্ড থাৰ্ড মিলিলে ছেকেণ্ডখন দিব। তাৰমানে বেছি যিখনৰ অগ্ৰাধিকাৰ দিছে সেইটোৰ ওপৰত আমি আমাৰ ভিউৱাৰসকলৰ পৰা প্ৰত্যক্ষভাৱে ভোট লৈ আছিলোঁ। তাৰ ফলাফল কি হৈছে আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। ধেমাজি জিলাত 19%, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, শিৱসাগৰ, যোৰহাট, আমি বাকী কিছুমান ডিষ্ট্ৰিক্টৰ কথা আগতে দি গ'লোঁ 5খনৰ। এতিয়া এই 5খন জিলাৰ বিষয়ে আপোনালোকে চাওক লোৱাৰ প্ৰাইমেৰী ক্ষেত্ৰত। ইয়াতে কাষ্টৰ ওপৰত দিয়া নাই, জেনেৰেল কাষ্ট, অ' বি চি, এছ টি, এছ চি তেনেকৈ বুলি নহয়, সামগ্ৰিকভাৱে। এতিয়া ইয়াতে যদি চাওঁ ধেমাজি জিলাত 19% আৰু শিৱসাগৰ জিলাত 20%। যদি আমি পোষ্ট হিচাপ কৰোঁ শিৱসাগৰ জিলাত 476টা পোষ্ট আছে আৰু ধেমাজি জিলাত আছিলে 202টা। গতিকে 202টা ধেমাজিৰ তুলনাত কিন্তু শিৱসাগৰত দুগুণ, মানে দুগুণতকৈও বেছি। গতিকে শিৱসাগৰত মানে বেছি হোৱাটো একো ডাঙৰ কথা নহয়, কিন্তু সেই হিচাপে কিন্তু ধেমাজিত 19% হৈছে। গতিকে এইটো এটা মানে বুজা গ'ল যে কেণ্ডিডেট পোষ্টৰ তুলনাত ধেমাজিলৈ বেছিকৈ গৈছে। গতিকে ইয়াত অকল পাৰ্চেণ্টেজটো চালেই নহ'ব, কিমানটা পোষ্ট আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। আপোনালোকক মই মনত পেলাই দিছোঁ যে ধেমাজি জিলাত আৰ্ণ ৰিজাৰ্ভত 104টা আছিল, অ' বি চিত 17টা, চিডুল কাষ্টত আছিলে 11টা, এছ টি প্লেইনত আছিলে, এছ টি এছ চিত আছিলে 16টা, এছ টি প্লেইনত 0, এছ টি হিলছত 27টা আৰু ই ডব্লিউ এছত 10টা, পি ডব্লিউ ডিত 28টা, মুঠতে 202টা। আৰু আমি তুলনা কৰিছোঁ শিৱসাগৰৰ লগত, শিৱসাগৰত 476, ইয়াতে আৰ্ণ ৰিজাৰ্ভ 256টা, এছ চিত আছিলে শিৱসাগৰত 51 আৰু এছ টি প্লেইনত আছিলে 69, এছ টি হিলছত 43, ই ডব্লিউ এছত 26, পি ডব্লিউ ডিত 32। যিয়ে নহওক শিৱসাগৰৰ আধা পোষ্ট আছিলে ধেমাজিত, কিন্তু দেখা গ'ল ধেমাজিলৈ কেণ্ডিডেট বেছি গৈছে, আপোনালোকে বুজিলে সেইটো। এতিয়া আমি তুলনা কৰোঁ বাকী জিলাবিলাক, ডিব্ৰুগড়ত 17%, যোৰহাটত 14%, গোৱালপাৰাত 31%। ইয়াতে আটাইতকৈ বেছি দেখিছে আপোনালোকে গোৱালপাৰাত, নহয় জানো? এই 5খন জিলাৰ ভিতৰত গোৱালপাৰাত আটাইতকৈ বেছি। এতিয়া গোৱালপাৰাত যে আটাইতকৈ বেছি, গোৱালপাৰাতনো কি হৈছিলে, গোৱালপাৰাত পোষ্ট আছিলে 238টা। 238টা পোষ্টত কিন্তু গোৱালপাৰাত বেছি হ'ব নালাগিছিলে, কাৰণ শিৱসাগৰৰ তুলনাত কম, শিৱসাগৰৰ তুলনাত কম আছিলে গোৱালপাৰাত, কিন্তু সেই হিচাপত কিন্তু গোৱালপাৰালৈ বেছি গ'লে। তাৰমানে এইবাৰ কেণ্ডিডেটবিলাক নামনি অসমলৈ যোৱাৰ প্ৰৱণতাটো বৃদ্ধি পাইছে। আমি আগৰ যিটো সমীক্ষা তাত দেখিছিলোঁ ধেমাজি ধুবুৰীত বেছি হৈছিলে, কিন্তু নেক্সট আমি দেখিলোঁ দ্বিতীয়টো সমীক্ষাত গোৱালপাৰাত বেছি হৈছে। কিন্তু গোৱালপাৰাত কিন্তু পোষ্টৰ সংখ্যাটো মই ক'লোৱেই 238টা, গতিকে ধেমাজিতকৈ কেইটামানহে বেছি গোৱালপাৰাত। তেনেস্থলত গোৱালপাৰাত 31% হৈছে, গতিকে তাতে কেণ্ডিডেট বেছি হৈছে, বুজি পাইছে? আৰু শিৱসাগৰত কিমান ক'লোৱেই মই যে 476টা, সেই হিচাপত কিন্তু শিৱসাগৰত কেণ্ডিডেট ইয়াতে কম হৈছে। মানে পোষ্টটো যিটো আছে, মানে পোষ্টৰ যিটো আমি অনুপাত হিচাপ কৰোঁ, গোৱালপাৰা আৰু ধুবুৰীত বেছি হৈছে, ধেমাজিটো বেছি গৈছে। এইটো সমীক্ষাই ক'লে যে ধেমাজি আৰু গোৱালপাৰালৈ বেছি গ'ল। এইবাৰ আমি তুলনা কৰিম যোৰহাট আৰু ডিব্ৰুগড়ৰ সৈতে। এতিয়া ডিব্ৰুগড়ত পোষ্ট আছিলে কিমান? ডিব্ৰুগড়ত এল পিত পোষ্ট আছিলে 453টা, 453। গতিকে ডিব্ৰুগড় আৰু শিৱসাগৰত আচলতে পোষ্ট বেছি আছিলে, সেই হিচাপত কিন্তু ডিব্ৰুগড় আৰু শিৱসাগৰ 17%, 20% ওচৰা আচুৰি। আৰু যোৰহাটত পোষ্ট আছিলে 430টা। অৰ্থাৎ যোৰহাট, ডিব্ৰুগড় আৰু শিৱসাগৰ মোটামুটি ওচৰা আচুৰি পোষ্ট আছিলে এইবাৰ, যোৰহাট, ডিব্ৰুগড় আৰু শিৱসাগৰ।
কিন্তু প্ৰায়বিলাকৰ এটা ভাৱ যে উজনি অসমত মানে হাই কম্পিটিশ্যন হ'ব, গতিকে নামনি অসমলৈ বেছিকৈ যোৱাৰ প্ৰৱণতাটো এইবাৰ দেখা গ'ল। লগতে ধেমাজিখনো সোমাই গ'ল, মানে ধেমাজি গোৱালপাৰা ধুবুৰীৰ ফালে যোৱা বেছি দেখা গ'ল। অৱশ্যে সকলোৰে যে বেছি নম্বৰ আছে সেইটো কথা নহয়, ইয়াতে কম নম্বৰ থকা কথাও ইয়াতে সোমাই পৰিব। যিয়ে নহওক, এই যিটো আমি সমীক্ষা আগবঢ়াইছিলোঁ ইয়াৰ পৰা আপোনালোকে এটা ছবি দেখিবলৈ পালে যে যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়ত নামনি অসমৰ তুলনাত কেণ্ডিডেট কিন্তু পোষ্টৰ লগত হিচাপতকৈ মানে কমিছে। যিয়ে নহওক, ইয়াৰ পিছত আমি আৰু কমিউনিটি পোষ্টৰ ৰিজাল্ট আপোনালোকক দিম, আৰু মই নেক্সট আকৌ আপাৰ প্ৰাইমেৰীৰ কাৰণেও এটা দি থৈছোঁ, আৰু দি থৈছোঁ। আপোনালোকে কিন্তু ভোটিং কৰিবলৈ নাপাহৰিব। এই সমীক্ষাবোৰৰ পৰা এটা আপোনালোকে ছবি বুজিবলৈ সক্ষম হ'ব। আপোনালোকৰ হয়তো মনত খুদ হৈ আছে কি হ'ব কি কথা। পৰৱৰ্তী ভিডিঅ'ত এনেধৰণৰ আৰু বিশ্লেষণ আগবঢ়াম। আপোনালোকে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। ধন্যবাদ। জয় অসম।